কুৰাণত কতো নাই হাদিছত কতো নাই যে ঈদৰ দিনাই কোৰবানী দিব লাগিব তালিবান ঘণ্টাকবাদী হয়নে নহয় আমি ছিয়ানব্বৈ চনৰ পৰা দেখি আছোঁ নহয় ত' নাজিবুল্লাক দিন দুপৰত ফাঁচি দিছে কিন্তু ইয়াততো তাৰ আগতে আহোমসকল আহোমসকলতো ইয়াত আহি গৰু খাইছিলে কুৰাণত কতো নাই যে একেবাৰে গৰু কোৰবানি দিব লাগিব গৰু মাংস খাবলৈ সোৱাদ নমস্কাৰ অসম আপোনালোকে স্বাগতম জনাইছো মই প্ৰাণজিত দাস আৰু আজি আমাৰ সৈতে কথা পাতিবলৈ উপস্থিত আছে অসমৰ এগৰাকী বিশিষ্ট বুদ্ধিজীৱী লেখক তথা সমাজ বিশ্লেষক ইছমাল হুছেন ডাঙৰীয়া আমি ইছমাল হুছেন ডাঙৰীয়াক আজিৰ অনুষ্ঠানটোলৈ স্বাগতম জনাইছোঁ ইছমাল হুছেন ডাঙৰীয়াক প্ৰথমতে সুধিব খুজিছোঁ বৰ্তমান সমাজ ব্যৱস্থা বা বৰ্তমান অসমৰ ৰাজনীতি এটা কথাক লৈয়ে বৰ্তমান বহু চৰ্চিত হৈ আছে সেইটো হৈছে গো সুৰক্ষা বিধেয়ক বিধানসভাত শেহতীয়াভাৱে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে গো সুৰক্ষা বিধেয়ক তাত উত্থাপন কৰিলে আৰু গো সুৰক্ষা বিধেয়ক মহা সন্মানীয় অসম বিধানসভাই তাক পাছ কৰিলে বিধানসভাত এই সম্পৰ্কে আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া কি এই বিষয়টো সন্দৰ্ভত মোৰ প্ৰতিক্ৰিয়া বৰ গভীৰ নহয় কাৰণ যিখন বিধেয়ক গ্ৰহণ কৰিছে সেই বিধেয়কত আচলতে এক ৰাজনৈতিক উদ্দেশ্যহে আছে আৰু যিটো হিন্দু ধৰ্মৰ অনুভূতিত আঘাত দিব পৰা কাম যাতে বন্ধ হয় তেনেকুৱা কিছু কথা কোৱা হৈছিল কিন্তু তেনেকুৱা মই দেখা নাই কাৰণ বিধেয়কখন এতিয়া যিটো আইনগতভাৱে গো হত্যা পারে পাঁচ কিলোমিটার দূরত কি কথা হল এটু তো কোনো মন্দির বা সনাতন ধর্ম ঐতিহ্য রক্ষার কোনো কথা নাই কোটি রাজনৈতিক উদ্দেশ্য করেছে অন্য এক আৰু এনেকা করব হেতেন। যে কার কি খাদ্যাভ্যাক খাওক কিন্তু অন্যর যাতে অনুভূতিত আঘাত নালাগে আর সামাজিকভাবে যাতে ক্ষতিগ্রস্ত নহয় তেনেকুৱা এটা আবেদন জনালে আপোনা আপুনি মানুহবোৰে নিয়ন্ত্ৰণ কৰিলেহেঁতেন মই ভাবোঁ এইবোৰ গোপনে চলি থাকিব কিন্তু তেনেকুৱা বিধেয়ক কৰি কিমান সফল হ'ব নাজানো কিন্তু চৰকাৰে এটা কাম কৰিব পাৰিলে হয় যে কিমান কিলোমিটাৰত কাটে সেইটো ডাঙৰ কথা নহয় কিন্তু কোনোবাই যদি নিজৰ ঘৰতো কাটে বা ক'ৰবাত কাটে সেইটো এটা পঞ্জীয়নভুক্ত এক ব্যৱস্থাৰ মাজেৰে কৰিলে চৰকাৰে অন্তত কৰ পালেহেঁতেন গতিকে এতিয়া যিটো কৰা হৈছে পাঁচ কিলোমিটাৰ দূৰে দূৰে মন্দিৰ কৰিব আৰু গোহত্যা কৰিব নোৱাৰিব এইটো সমাজত বিভাজন আনিব আৰু এনেই আমি সৰুৰ পৰাই আমি সত্ৰ নামঘৰ মন্দিৰ সনাতন ধৰ্মৰ বিভিন্ন ফৈদক কেন্দ্ৰ কৰি যিবোৰ ধৰ্মানুষ্ঠান আমিতো সদায় শ্ৰদ্ধা কৰি আহিছোঁ আমি যি অঞ্চলত বসবাস কৰোঁ সত্ৰ নিৰাপিভাগ মুছলমান তেওঁলোকেতো কেতিয়াও মন্দিৰৰ ওচৰত গুৰুকটা মই দেখা নাই আৰু মই ৰাজহুৱাভাৱে দেখাও নাই একেবাৰে গাঁৱৰ মুছলমান গাঁৱৰ ভিতৰত পথাৰত কাটে ঈদৰ দিনা তেনেকুৱা দেখিছোঁ বা দেওবৰীয়া বজাৰৰ দিনা বজাৰত কটা কেতিয়াও দেখা নাই কোনোবাই গৰু মাংস ক্ৰয় কৰা বুলি শুনিলে ভিতৰুৱা গাঁৱত গাঁৱত কাৰোবাৰ ঘৰৰ পিছফালে কাটিছে গতিকে তেনেকুৱা চলি আহিছে কিন্তু মই ভাবোঁ যে তেনেকুৱা হয়তো চলিও থাকিব কাৰ কি খাদ্যাভাস মই তাত ক'ব লগা একো নাই কিন্তু খাদ্যাভাসে যাতে আনক আঘাত নিদিয়ে সেইটো মই কামনা কৰোঁ মই আন এটা কথা এইখিনিতে সুধিবলৈ বিচাৰিছোঁ যে বিভিন্ন ৰাজনৈতিক ব্যক্তি বিভিন্ন ৰাজনৈতিক দল বিভিন্ন সামাজিক সংগঠনে অভিযোগ উত্থাপন কৰিছে যে এই বিধেয়কখনৰ জৰিয়তে মুছলমান লোকসকলক টাৰ্গেট কৰা হৈছে মুছলমান লোকসকলক লক্ষ্য কৰি লোৱা হৈছে মই আপোনাৰ পৰা জানিব বিচাৰিম অসমত কেৱল মুছলমান লোকসকলে গৰু ভক্ষণ কৰে নেকি বা যদি গৌ মাতা বুলি কয় এই গৌ মাতাক ভক্ষণ কৰে নেকি আপুনি যিটো কথা কৈছে হয় এইটো মুছলমানসকলক লক্ষ্য কৰি কৰা যেন লাগিছে কাৰণ এতিয়াৰ যিটো ৰাজনৈতিক প্ৰেক্ষাপট বা শাসন ব্যৱস্থাত মুছলমানৰ প্ৰতিনিধিত্ব তেনেকৈ নাই গতিকে এইটো তেওঁলোকৰ এটা নিজস্ব লক্ষ্য উদ্দেশ্যলৈ কৰিছে গতিকে সেইটো মোৰ ক'ব লগা নাই মই ৰাজনীতিৰ মানুহ নহয় ৰাজনৈতিক প্ৰতিনিধি মুছলমানে আছেনে নাই সেইটো মোৰ কোনো ধৰ্তব্য বিষয় নহয় কিন্তু মই ক'ব খুজিছোঁ যে এই গোটেই ব্যৱস্থাটোৰ মাজত এক ৰাজনৈতিক উদ্দেশ্য আছে ইয়াৰ অৰ্থনৈতিক উন্নয়ন নহয় আৰু গোহত্যা বিধায়কৰ জৰিয়তে মই অলপতে আপোনালোকৰ চেনেলতে এটা ভিডিঅ' দেখিছোঁ যে এগৰাকী সনাতন ধৰ্মী কৃষকে ওঠৰটা গৰু পুহি আছে তেওঁ কৈছে যে আমাৰ এই গৰু বিক্ৰী কৰি ছোৱালীৰ বিয়া দিছোঁ গৰু বিক্ৰী কৰি পত্নীৰ চিকিৎসা কৰাইছোঁ গৰু বিক্ৰী কৰি আমি ল'ৰা ছোৱালী পৰুৱাই আছোঁ চাউল মুঠি আনি আছোঁ আমাৰ পূৰ্বপুৰুষেও এইটো কাম কৰিছিলে আমি গৰু নাখাওঁ কিন্তু আমি গৰুৰ ব্যৱসায় কৰোঁ বিক্ৰী কৰোঁ এতিয়া যদি এইটো কৰি দিয়ে আমাৰ গৰু বিক্ৰী কমি যাব আমি গৰুবোৰ কি কৰিম গৰুবোৰ কি কৰিম বৃদ্ধ হ'লে কি কৰিম বলদবোৰ কি কৰিম সাৰ গৰু কি কৰিম তেনেকুৱা হাজাৰ হাজাৰ পৰিয়ালত এই শংকা এটা আহিছে সেইসকলক বিকল্প কি ব্যৱস্থা দিয়া হ'ব গতিকে আৰু এগৰাকীটো খ্ৰীষ্টান ধৰ্মী এগৰাকী কেবিনেট মন্ত্ৰী মেঘালয় কৈয়ে দিছে যে আমি আৰু বেছিকৈ গৰু খাম এতিয়া তাৰমানে বিজেপি দলৰে গতিকে জনজাতি বহুত আছে আপুনি যিটো কথা কৈছে যে হয় মুছলমানসকলটো ইয়াত আপোনাৰ বাৰশ পাঁচ চনত অহা বুলি কোৱা হয় এঘাৰশ পঁচানব্বৈ চনত প্ৰথম উত্তৰ পশ্চিম অঞ্চলত আহিছিলে আক্ৰমণকাৰী হিচাপে পিছত যেনিবা বিভিন্ন স্তৰত আক্ৰমণেই হওক ধৰ্মান্তৰ হওক সামাজিক সংমিশ্ৰণ হওক আহিছে বা ধৰ্ম প্ৰচাৰৰ কাৰণে হওক আহিছে কিন্তু তেওঁলোকে অসমৰ বাহিৰৰ পৰা আহিছে তাৰ তেওঁলোক অহাৰ আগলৈকেতো ইয়াত মুছলমান নাছিলে আৰু ইয়াত মুছলমান অহাৰ পিছতো ইয়াত ৰাজহুৱাভাৱে গৰু হত্যা কৰা বা গৰু খোৱা এইটো আমি ইতিহাসত নাপাওঁ কিন্তু ইয়াততো তাৰ আগতে আহোমসকল আহোমসকলতো ইয়াত আহি গৰু খাইছিলে বা গাহৰিও খাইছিলে আহোমসকলৰ ধৰ্মীয় পৰম্পৰা সেইটো বাধা নাই এনে আনকি কিছুমান মৰিয়া মানুহ মুছলমান হৈছিলে ধৰ্মান্তৰ হৈ মুছলমান হৈছিলে মুছলমান হোৱাৰ পিছতো তেওঁলোকৰ ইতিহাসত আমি পাইছোঁ অসমৰ পদ্য বৰঞ্জীৱী অন্যান্য কিতাপতে দুই এটা উদ্ধৃতি পোৱা যায় বা ব্ৰিটিছসকলৰ লেখাটো পোৱা যায় যে কিছুমানে এই হুৰা আৰু গৰু মাংসও খাইছিল গাহৰি মাংস খাইছিলে সুৰাৰ লগত এনেকুৱা দুই এটা পৰিয়ালৰ দুই এখন গাঁৱত ঘটনা ঘটিব পাৰে কিন্তু সামগ্ৰিকভাৱে সনাতন ধৰ্মীসকলে এইটো বহুত আগৰ পৰা বন্ধ কৰিছে কিন্তু মুছলমান মানেই যে গৰু খায় এইটো সত্য নহয় কাৰণ য'ত গৰু নাই তাত উৎ খায় তাত উৎ কোৰবানী দিয়ে আৰু কুৰবানী দিয়াৰ নিয়ম আছে যে সেই যি জন্তু দিব জন্তুটো মৰমীয়াল জন্তু হ'ব লাগিব ঘৰৰ বা পোহনীয়া জন্তু হ'ব লাগিব সেই জন্তুৰ চাৰিটা ঠেং থাকিব লাগিব সেই জন্তুৰ হিং থাকিব লাগিব নেঙুৰ দীঘল থাকিব লাগিব নিৰোগী হ'ব লাগিব গুৰুত্বপূৰ্ণ কথা গতিকে এই চাৰিটা চৰ্ত আৰু তাত কুৰবানী কৰিব পৰাকৈ ডিঙি দীঘল হ'ব লাগিব সেই চৰ্তমতে গাহৰি নপৰে গাহৰি কেতিয়াবা লেতেৰা বস্তু খায় ডিঙি সৰু শিং নাই তাৰপিছতে এইবোৰ কাৰণে গাহৰি নাখায় সেইকাৰণে ইয়াত গৰু পৰে কোৰণত কতো নাই যে একেবাৰে গৰু কোৰবানী দিব লাগিব উঠ আৰবত পায় উৎকুৰবানি দিয়ে বা পাঞ্জাৱ অঞ্চলত ছাগলী আমাৰ যিটো ৰাম ছাগলী বুলি কয় একে ওখ ওখ মই তাত যাওঁতে সেইবোৰ দেখিছোঁ মই শিখসকলেও সেই ৰাম ছাগলী খায় মুছলমানেও সেই ৰাম ছাগলীয়ে কোৰবানী দিয়ে গতিকে য'ত যিটো সুলভ সেইটো কৰে কিন্তু আমাৰ ভাৰতবৰ্ষ যিহেতু সনাতন ধৰ্মী এখন দেশ সংখ্যাগৰিষ্ঠ ইয়াত গৰু বিশেষকৈ গাই গৰুক কেন্দ্ৰ কৰি বহুত লোক কাহিনী ধৰ্মীয় কাহিনী আছে আৰু সেইবোৰ অনুভূতিৰ লগত জড়িত গতিকে ইয়াত সেইটো এটা নিয়ন্ত্ৰণৰ মাজেৰে কোনোবাই গৰু খালে নিয়ন্ত্ৰণৰ মাজেৰে খোৱা উচিত চৰকাৰে যিটো নিয়ম কৰিছে পাঁচ কিলোমিটাৰ সেইটো এটা নিয়ন্ত্ৰণ নহয় নিয়ন্ত্ৰণ নহয় সেইকাৰণে এইটো মুকলিকৈ স্বীকৃতি দিয়া হ'ল মানে এইখন লাইচেঞ্চে দিয়া লাইচেঞ্চ দিয়া হ'ল এইটো পঞ্জীয়ন দিয়া হ'ল এইটো নহয় আনকি মই মই ভাল পালোঁহেতেন যে মুছলমানৰ পৰা যদি মুখ্যমন্ত্ৰী ডাঙৰীয়াই বা চৰকাৰৰ অন্য বৰমূৰীয়াসকল যদি ক'লেহেঁতেন যে অসমৰ মুছলিম সমাজৰ যিসকল নেতৃস্থানীয় বৌদ্ধিক জগতৰ লগত জড়িত বা ধৰ্মীয় জগতৰ লগত জড়িত আছে এক হাজাৰ মানুহ গোট খাওক পাঁচশ মানুহ গোট খাওক গোট খাইতো আলোচনা কৰক মই প্ৰথম প্ৰস্তাৱ দিলোঁহেঁতেন যে গৰু খাব নালাগে গৰু কোৰবানী দিব নালাগে এইকাৰণে গৰু কুৰবানী গৰু মাংস খাবলৈ সোৱাদ ডাক্তৰেও কিছুমান ক্ষেত্ৰত প্ৰেছক্ৰাইব কৰে বা কিছুমান প্ৰটিনৰ কাৰণে খায় কিন্তু ঘটনা হ'ল যে গৰু মাংস আটাইতকৈ ক্ষতি কৰিছে মুছলমানৰ মই গাঁওবোৰত গ'ল দেখোঁ নহয় তেওঁলোকে মাংস খায় প্ৰচুৰ পৰিমাণে মাংস খায় কিন্তু তেওঁলোকে গাখীৰ কম খায় সেই গৰুৰ মাংস খাব কি গৰু গাখীৰ কমকৈ খায় বিক্ৰী কৰি মাংস কিনি আ নিব দৰকাৰ হ'লে তেওঁলোকে পাচলি বিক্ৰী কৰি দৰকাৰ হ'লে মছলা কিনি আনিব লোকেল মুৰ্গী যিটো স্থানীয় ঘৰৰ মুৰ্গী বিক্ৰী কৰি দাম বেছি পায় তেওঁলোকে ব্ৰইলাৰ মুৰ্গী আনে খাদ্যাভাস সম্পৰ্কে তেওঁলোকৰ ধাৰণা অতি নিম্নস্তৰৰ আৰু গৰু যিসকলে খায় বেছিভাগ পঞ্চাছ বয়স পঞ্চাছৰ পিছত গৰু খালে আপোনাৰ উচ্চ ৰক্তচাপ বাঢ়ে মানুহ সদায় এক্সাইটেড গৰম হৈ থাকে গা মানে উত্তেজিত হৈ থাকে গতিকে বিভিন্ন ধৰণৰ কাৰণ আছে তাৰ ফলত ইউৰিক এচিড বাঢ়ে প্ৰষ্টেট গ্লেণ্ডত আপোনাৰ তাৰ প্ৰভাৱ পৰে হৃদযন্ত্ৰত প্ৰভাৱ পৰে উচ্চ ৰক্তচাপত প্ৰভাৱ পৰে আমি গাঁৱত দেখিছোঁ হাঁহি কাজিয়া বেছি হয় মুছলমানৰ মাজত বিশেষ নামনি অসমত কাৰণ তেওঁলোকৰ খাদ্যাভাস ঠিক নহয় আৰু খাদ্যাভাস যদি সুষম হয় তেতিয়া মানুহ চিন্তাশীল বেছি হয় তেওঁলোকে বহুত কাম কৰিব পাৰে বহুত তেওঁলোকে চিন্তা কৰিব পাৰে গতিকে এইটোৰ অভাৱ ঘটিছে আৰু সেইটো মই সকলো সমাজৰ কাৰণে সকলো মুছলমান পৰিয়ালৰ কাৰণে কোৱা নাই যি পৰিয়ালত এইবোৰ খাদ্যৰ নিয়ন্ত্ৰণ আছে সেই পৰিয়াল কিন্তু ওপৰলৈ গৈছে যিসকলৰ নাই তেওঁলোক কিন্তু অজ্ঞ হৈয়ে আছে সেইকাৰণে মই ভাবোঁ যে মুছলমানৰ পৰাই যদি দাবীটো আহিলহেঁতেন যেনে আমি গৰু কোৰবানী নিদিওঁ আমি ছাগলী দিম বা ম'হ দিম মইতো মন্দিৰতো দিয়ে ছাগলী মন্দিৰতো দিয়ে কিন্তু সামগ্ৰিকভাৱে কিন্তু মই এটা কথা কওঁ যে মই কিন্তু ধৰ্মৰ নামত কোনো জন্তু বলি দিয়া কামনা নকৰোঁ সেই কুৰবানী নিদিওঁ নাই আমি কুৰবানী নিদিওঁ ঘৰত কুৰবানী নিদিওঁ আমাৰ ঘৰৰ গাঁৱৰ ঘৰত মই আজিলৈকে কুৰবানী দিয়া নাই কাৰণ দেউতা দেউতা দেখা নাই ককাহঁতে দিছিলে কিন্তু ককাৰ লগত দেউতাৰ সম্পৰ্ক বহুত সৰুৰ পৰাই দেখিছোঁ নাই পৃথক হৈ আহিছিলে গতিকে কোনোবা খুৰাই দিছে কিন্তু আমি দেউতাই আজিলৈকে গৰু কিনি বা মই চাকৰি কৰাৰ পিছত মই দেউতাক টকা দিয়া নাই যে তুমি গৰু কোৰবা নিদিয়া ছাগলী কোৰবা নিদিয়া কিন্তু ঈদৰ দিনা কুৰাণত কতো নাই হাদিছত ক'তো নাই যে ঈদৰ দিনাই কোৰবানি দিব লাগিব জন্তু এটা দিবই লাগিব বুলি কথা নাই সেইটো এটা চুন্নত বুলি কোৱা হয় কিন্তু সেইটো পিছদিনাও দিব পাৰে পিছদিনাও দিব পাৰে মই বেছি ধৰ্মৰ কথা নকওঁ কাৰণ ইমান ভিতৰত মই নহয় মই মুছলমানৰ ইতিহাসৰ কথা ক'ব পাৰোঁ কিন্তু ধৰ্ম ইমান বিভিন্ন হাদীচত দেখিছোঁ বুখাৰী হাদীচ সিদিনা এজন মৌলবীয়ে ফেচবুকত দিছে বুখাৰী হাদীচ জ্বলাই দিব লাগে এই কিন্তু মুছলমানসকল দেখোন বুখাৰী হাদীছেই মানি আছে তাৰমানে গণ্ডগোল চবতে আছে পন্থালৈ কথা ইটো পন্থাই সিটো পন্থাক সমৰ্থন নকৰে মুছলমানৰ মাজত বহুত ওৱাবি পন্থা আছে ওৱাবীসকল অতি গুড়া কিন্তু আমিও দেখিছোঁ বহুত উভাবি আকৌ একেবাৰে উদাৰ বহুত উভাবি গুৰা গতিকে তেওঁলোকে নিজৰ নিজৰ স্বাৰ্থতে হওক বা নিজৰ ধৰণেই হওক তেওঁলোকে হাদিশক পুনৰ ৰক্ষণ কৰিছে বা পুনৰ মুদ্ৰণ কৰিছে বা তাৰ কলেবৰ বঢ়াইছে গতিকে সেইকাৰণে সেই বিভাজনটো আছেই কিন্তু মই কওঁ যে মোৰ ঘৰত এই হাদিছ তাদিচ কিবাকিবি সেইবোৰ আলোচনা নহয় নামাজ পৰে মোৰ দেউতাক দেখিছোঁ পাঁচবাৰ নামাজ পঢ়িছিলে সৰল জীৱন দেউতাৰ বন্ধুৰ আধা আছিলে হিন্দু ধৰ্মী অসমীয়া ভাষী হিন্দু আপোনাৰ বাংলাভাষী হিন্দু তেওঁলোকে একেলগে ৰচুলাৰ কথা পাতিছে আৰৱৰ কথা মহৰমৰ কথা এক কালি মহৰম গ'ল মহৰমৰ কথাও পাতিছে আনহাতে কৃষ্ণৰ কথাও পাতিছে সেইকাৰণে আমাৰ অঞ্চলত কৃষ্ণ তৰিকাৰ মানুহ আছে আমাৰ মহিলাবোৰে এতিয়াও কালা কালা মানে আন এটা কথা এই সংগতে সুধিব বিচাৰিছোঁ আপুনি ঘৰত আপুনি কি খাব বা আপোনাৰ খাদ্যভাস কি হ'ব এই সম্পৰ্কে চৰকাৰে নিৰ্ধাৰণ কৰি দিয়াৰ যি নিয়ম বা চৰকাৰে নিৰ্ধাৰণ কৰি দিয়াৰ যি প্ৰক্ৰিয়া সেই চৰকাৰৰ অধিকাৰ থাকেনে যে আপুনি ঘৰত কি খাব কি নাখাব তাক নিৰ্ধাৰণ কৰি দিয়াৰ সেইটো কেতিয়াও হ'ব নোৱাৰে এইটো অগণতান্ত্ৰিক কথা আৰু সেইটো সমাজত বিভাজন আনিব চৰকাৰ মানে সকলোৰে প্ৰতিনিধি আৰু এনেকুৱা নহয় যে এজন মুখ্যমন্ত্ৰী এজন প্ৰধানমন্ত্ৰী তেওঁ ক্ষমতালৈ আহি আন ধৰ্ম আন সম্প্ৰদায়ৰ বিৰুদ্ধে ঘৃণাৰ সঞ্চাৰ কৰিব আমি অসম ভাৰতত সেইবোৰ দেখিবলৈ পাইছোঁ বৰ লজ্জাজনক কথা দুৰ্ভাগ্যজনক কথা সকলোৰে প্ৰতিনিধি আৰু সেই সেইজনেই প্ৰকৃত ৰজা সেইজনে প্ৰকৃত প্ৰতিনিধি ৰাজনৈতিক প্ৰতিনিধি যিয়ে সকলো নাগৰিকক সমান মৰ্যাদা দিয়ে সমান সন্মান কৰে সমানে বিশ্বাস ৰাখে আৰু সেইটো যদি কৰিব নোৱাৰে তেওঁ কেতিয়াও ইতিহাসত নাম ৰাখিব নোৱাৰে নাম হিটলাৰৰো আছে নাম মহাত্মা গান্ধীৰো আছে দুই ধৰণে আছে গতিকে ইতিহাসে সেইটো বিচাৰ কৰিব মই আন এটা প্ৰসংগলৈ আহিব বিচাৰিছোঁ গো সুৰক্ষা বিধায়কৰ উপৰিও বৰ্তমান সময়ত সমগ্ৰ বিশ্বত যিটো চৰ্চিত বিষয় তালিবান আফগানিস্তানৰ কাবুল তালিবানে দখল কৰাৰ পিছতেই সমগ্ৰ আফগানিস্তানখনকে দৰা আচলতে দখল কৰি দিলে আৰু তাত তালিবানী শাসন আৰম্ভ হ'ল আমি লক্ষ্য কৰিছিলোঁ অসমৰো কিছু ইছলাম ধৰ্মী লোকে অসমৰো কিছু ব্যক্তিয়ে যুৱকে যাক আমি শিক্ষিত বুলিও কওঁ তেনেকুৱা বহু মানুহে তালিবানক সমৰ্থন কৰি ফেচবুকত প'ষ্ট দিয়া দেখিবলৈ পাইছোঁ আৰু তেওঁলোকে কৈছে যে এতিয়াৰ পৰা সমগ্ৰ বিশ্বত ইছলামৰ শাসন প্ৰতিষ্ঠা হ'ব দৰাচলতে অসমৰ যুৱকে অসমৰ যুৱতীয়ে তালিবানী শাসনক

বা তেনেকুৱা সংগঠনৰ সভাপতি সেই সংগঠনটো প্ৰধান সম্পাদকে দিছে ফেচবুকত হয় হয় মই আপুনি আপুনি ঠিকেই কৈছে এইটো মোৰ চকুত পৰিছে মই নামটো কোৱা নাছিলোঁ গতিকে মই দুখ পাইছোঁ এইবোৰ ঘটনাত যে তেওঁলোকে এইবোৰ কিয় কৰিছে তালিবান সন্তাসবাদী হয়নে নহয় আমি ছিয়ানব্বৈ চনৰ পৰা দেখি আছোঁ নহয় ত' নাজিবুল্লাক দিন দুপৰত ফাঁচি দিছে মানুহক ফাঁচি দিব পাৰে নেকি যদি তেওঁলোকে বিশ্বাস কৰে যে আল্লাৰ হাতত মৃত্যু কিন্তু মানুহে মৃত্যু তেওঁক হত্যা কৰিব পাৰে নেকি সেই তালিবান সন্তাসবাদী নহয় কি মালালা ইউচুফজাই কি কৰিছে তালিবানসকলে মহিলাৰ ওপৰত যিটো নিৰ্যাতন আৰু অৱজ্ঞা ই কেৱল আফগানিস্তানে নহয় সমগ্ৰ বিশ্বৰ মুছলিম সমাজৰ প্ৰতি অপমান চূড়ান্ত অপমান কাৰণ যি সমাজত মহিলাসকল আগবাঢ়ি যাব নোৱাৰে সেই সমাজ সামগ্ৰিকভাৱে আগবাঢ়িব নোৱাৰে গতিকে তালিবানে যিটো কৰিছে মহিলাৰ ওপৰত সেই প্ৰভাৱ যদি বিশ্বৰ মুছলিম সমাজত পৰে তেনেহ'লে সমগ্ৰ বিশ্বৰ মুছলিম সমাজ মানসিকভাৱে পংগু হৈ পৰিব কাৰণ গৃহতেই তেওঁলোকৰ নিয়ন্ত্ৰণ গোটেই সমাজত তেওঁলোকে কি ভূমিকা গ্ৰহণ কৰিব গতিকে মই ভাবোঁ যে এনে মানসিকতা তালিবানী মানসিকতাক প্ৰতিৰোধ কৰিবলৈ সৰ্বস্তৰত মুছলমানসকল ওলাই অহা উচিত এয়া ভাৰতৰ ধৰ্মীয় সংগঠনেই হওক মুছলিম সংগঠনেই হওক বা মুছলিম সমাজৰ যিবোৰ মছজিদকেন্দ্ৰিক জামাত আছে তালিবানে অসমত সমৰ্থন কৰাক লৈ ইয়ে অসমৰ ৰাজনীতিত বা অসমৰ সমাজখনত বা অসমীয়া সমাজখনত ভৱিষ্যতে বিৰূপ প্ৰভাৱ পেলাব নেকি কাৰণ আমি লক্ষ্য কৰিছো ছ'চিয়েল মিডিয়াত বহুতে তালিবানক সমৰ্থন কৰিছে বহুত গণ্য মন্য ব্যক্তিও তালিবান সন্তাসবাদী সংগঠন নহয় বুলি কৈছে এনেধৰণৰ কথা বতৰাই অসমীয়া সমাজখনক বা ভাৰতীয় জাতি সত্তাক বিপথে পৰিচালিত কৰিব নেকি সেইবোৰতো প্ৰতিপক্ষই কিছুমান উদাহৰণ ৰাখি থ'ব এই ফেচবুকৰ পোষ্ট বা ভিডিঅ' ৰাখি থ'ব ৰাখিটো নিৰ্বাচনৰ সময়ত ব্যৱহাৰ কৰিব এতিয়া চাওক এতিয়া মই কোনো ৰাজনৈতিক দলৰ পক্ষে বা বিপক্ষে কোৱা নাই বিগত নিৰ্বাচনত মূল বিষয় কি আছিলে মিয়া মিউজিয়াম বদৰুদ্দিন আজমল মিয়া পৈত্ৰী ঘূৰ বিৰোতা কৰি আহিছিলোঁ মই মিয়া পৈত্ৰীৰ মিয়া মিউজিয়ামৰ বদৰুদ্দিন আজমলৰ ৰাজনীতিৰ বিৰোধিতা মই পোন্ধৰ বছৰে কৰি আছো তাৰ কাৰণে মোক অতি অশ্লীল শব্দৰে আক্ৰমণ কৰিছে বদৰুদ্দিন আজমলৰ সমৰ্থকে বদৰুদ্দিন আজমল যিমান দিনলৈকে অসমৰ ৰাজনীতিত থাকিব সিমান দিনলৈকে এই সাম্প্ৰদায়িক ৰাজনীতিৰ প্ৰাসংগিকতা থাকিবই প্ৰতিপক্ষৰ দুয়ো পক্ষই গতিকে মই ভাবোঁ যে ধৰ্মক কেতিয়াও ৰাজনীতিলৈ আনিব নালাগে বদৰুদ্দিন আজমল ডাঙৰীয়া ধৰ্মীয় সংগঠনৰ নেতা তেওঁৰ সংগঠনৰ প্ৰধান সম্পাদক আপুনি উল্লেখ কৰিছে মই কোৱা নাছিলোঁ তেওঁৰ সংগঠনৰ প্ৰধান সম্পাদকে তালিবান সন্তাসবাদী নহয় বুলি তেওঁক তেওঁ এজন শিক্ষিত মানুহ মোৰ লগত সদ্ভাৱ ফেচবুকত মোৰ বিৰুদ্ধেও পোষ্ট দিছে কিন্তু মই তেওঁৰ আজি প্ৰসংগক্ৰমে মই তেওঁৰ আহিল কাৰণে কৈছোঁ তেওঁৰ নামো মই কোৱা নাই তেওঁৰ প্ৰতি মোৰ কোনো ক্ষোভ নাই কিন্তু ঘটনা হ'ল তেওঁৰ মানসিকতা কি তেওঁৰ মানসিক এইটো নিদৰ্শন ৰাখি থ'ব নহয় মই দুজনমানৰ পোষ্টত দেখিছোঁ স্ক্ৰীণশ্বট মাৰি সেইটো পোষ্ট দিছে আচৰিত কথা গতিকে এইবোৰে আমাক বৰ দুখ দিছে সেইকাৰণে ইছলাম মানেই বা তালিবানৰ সমৰ্থন কোনোবাই কৰিছে মানে সমগ্ৰ অসমৰ মুছলমানে কৰা নাই অসমৰ মুছলমান সচেতন অসমীয়া জাতীয় ধাৰাৰ লগত তেওঁলোকে সংপৃক্ত আনকি যিসকল জাতীয় ধাৰাৰ লগত সংপৃক্ত নহয় তেওঁলোকেও কিন্তু তালিবানক সমৰ্থন নকৰে তেনেকুৱা কাৰণ মানুহৰ মূল কথা হ'ল অৰ্থনীতি মানুহে শ্ৰম কৰি খাব লাগিব খেতি কৰিব লাগিব দিন হাজিৰা কৰিব লাগিব চাকৰি কৰিব লাগিব পৰিব লাগিব তাত তালিবানী মানসিকতা অহাৰ লগে লগে সকলোখিনি বন্ধ হৈ যাব এই আফগান এই অসম নহয় আফগান ভাৰত নহয় আফগানৰ ভৌগোলিক অৰ্থনৈতিক পৰিৱেশ ইয়াৰ লগত নিমিলে আৰৱৰ পৰিৱেশ ইয়াৰ লগত নিমিলে আৰৱত তেল আছে কাৰণে বাহাদুৰী কৰি আছে আৰৱ দেশবোৰে তেল যিদিনা নাইকিয়া হ'ব হোম যিদিনা নাইকিয়া হ'ব তেওঁলোক ভিখাৰীৰ দেশত পৰিণত হ'ব কিন্তু আমাৰ সম্পদ আছে আমাৰ কৃষি আছে আমাৰ নদী আছে এই নদীৰ পাৰত সিপাৰে সনাতন ধৰ্মী সিপাৰে ইছলামধৰ্মী ইটো ঘৰ সনাতন ধৰ্মী ইটো ঘৰ ইছলামধৰ্মী ইটো জনজাতি ইটো অজনজাতি এই যে আমাৰ ভৌগোলিক পৰিৱেশ সামাজিক গঠন ইয়াত তালিবানৰ প্ৰৱেশ বা আমাৰ সনাতন ধৰ্মক কেন্দ্ৰ কৰি তালিবানী মানসিকতাৰ কিছুমান মানুহ আছে তেওঁলোকৰ প্ৰৱেশ দুয়োটাই কিন্তু হয় অঁ অঁ হুছেন ডাঙৰে আমি অনুষ্ঠানটো শেষৰ ফালে আহিম আৰু শেষত আপোনাক এটা কথাই সুধিব বিচাৰিম যে আপুনি কি আহ্বান জনাব অসমৰ যুৱ প্ৰজন্মৰ সকললৈ যিসকলে এতিয়াও তালিবানক সমৰ্থন কৰি ছ'চিয়েল মিডিয়াত প'ষ্ট দি আছে বা এতিয়াও ইছলামৰ নামক তালিবানক সমৰ্থন কৰিছে ইছলাম প্ৰতিষ্ঠা হ'ব বুলি কৈছে তালিবানী শাসন আহিলে দৰাচলতে এই তালিবান আৰু ইছলাম একত্ৰিকৰণ কৰিবৰ কাৰণে তালিবানৰ সম্পূৰ্ণ বিৰোধী ইছলাম চাওক ইছলামিক শাসন কুৰাণৰ শাসনে পৃথিৱী চলাব নোৱাৰে কোনো দেশেই চলাব নোৱাৰে নিদৰ্শনেই নাই যিবোৰ দেশ চলি আছে প্ৰাকৃতিক সম্পদৰ ওপৰত চলি আছে এক দুই নম্বৰ কথা আমাৰ অসম বা ভাৰতত যদি তেনেকুৱা তালিবানী মানসিকতাৰ মানুহ আছে তেওঁলোকে সেই মানসিকতা ত্যাগ কৰা উচিত আৰু যদি ত্যাগ নকৰে তেনেহ'লে তালিবানৰ দৰেই ব্যৱহাৰ তেওঁলোকক কৰা উচিত প্ৰশাসনেই এই ক্ষেত্ৰত কৰিব তৃতীয় কথা যে আজি তালিবানে যিটো আহ্বান দিছে সেই আহ্বান কিন্তু কুৰাণত আমি বিচাৰি পোৱা নাই কুৰাণত বহুত অৰ্থনৈতিক কথা আছে কুৰাণত এনে ইমান ম মৌলবাদী বা ইমান কঠোৰ কথা নাই যে মানুহক কেনেকৈ হত্যা কৰিব আজি বৌদ্ধসকলৰ মন্দিৰ প্ৰতিমূৰ্তি ধ্বংস কৰিছে সনাতন ধৰ্মীৰ বহুত শিল্প ভাস্কৰ্য ধ্বংস কৰি দিছে যে আজি আনকি পুথিভঁৰাল ইছলামিক পুথিভঁৰালো ধ্বংস কৰিছে জুই জ্বলাই দিছে তেওঁলোকে তেওঁলোক বৰ্বৰ নহয় কি মই ঊনৈছশ ছিয়ান্নব্বৈ চনতে কবিতা লিখিছিলোঁ তালিবান কবিতা গৰিয়সীত সেই কবিতাটো প্ৰকাশ কৰিবলৈ ভয় খাইছিলে চন্দ্ৰগোহণ শইকীয়া ছাৰে পিছত অন্য এখন কাকতত আলোচনীত প্ৰকাশ পাইছিলে আৰু তাত মই লিখিছিলোঁ যে তেওঁলোক আচলতে কোৰান চোবাইহে খায় কুৰাণ তেওঁলোকে হৃদয়ংগম নকৰে কুৰাণ চোবাই খায় তাৰ আৰু বমি কৰি দিয়ে সেই অৱস্থা এতিয়া হৈছে তালিবানৰ ক্ষেত্ৰত গতিকে অসমৰ বা ভাৰতৰ মুছলমান বা বিশ্বৰ মুছলমানে নতুন চিন্তা কৰিব লাগিব ধৰ্মক ধৰ্মৰ অৱস্থানত ৰাখিব লাগিব আৰু আধুনিক শিক্ষাত আমি আধুনিক জগতৰ লগত মিলাই গ্ৰহণ কৰিব লাগিব তাৰ উপায় নাই আৰু এই ক্ষেত্ৰত মহিলাক আগভাগ ল'বলৈ দিব লাগিব মহিলাক সামাজিক সাংস্কৃতিক অৰ্থনৈতিক ক্ষেত্ৰত তেওঁলোকক আগবঢ়াই দিলেহে সমাজ উন্নত হ'ব ধন্যবাদ হুছেইন ডাঙৰীয়া আমাক ইমান সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সকলো দৰ্শকে যিসকলে ৰিপৰ্টাৰসমূহ এতিয়া ফেচ টু ফেচ অনুষ্ঠান আজি চাই আছে আটাইকে ধন্যবাদ জ্ঞাপন কৰিছোঁ চাই থাকিব ৰিপৰ্টাৰ অসম আপুনি চাই আছে ৰিপ'ৰ্টাৰ অসম